হাও বাপ্পাহে এইটো আকৌ কেনে কথা এইবাৰ অখিলক বাদ দি আহি গল গৌৰৱ গগৈৰ পাছত কেনেধৰণৰ কথা এইটো নমস্কাৰ সুপ্ৰভাত জনাই আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' আৰু আপোনালোকে এইকেইদিন গম পাই আছে অখিল গগৈ অখিল গগৈ অখিল গগৈ আৰু অখিল গগৈ যদি একো কামেই নাই অখিল গগৈ পাছত লাগি থকাৰো কোনো দৰকাৰ নাই নহয় জানো যি কি নহওক আহি গ'ল এবাৰ গৌৰৱ গগৈলৈ আৰু গৌৰৱ গগৈ পাছত এবাৰ লাগি ধৰিলে এজনে আৰু কোনে লাগি ধৰিছে এইখন মুখেই নে হাঁহৰ পুখৰেই সম্পূৰ্ণৰূপে বিজেপি আৰু আৰ এছ এছৰ দ্বাৰা পৰিচালিত হৈ আছে বিল আছি সেনা অসমৰ কেন্দ্ৰীয় মুখ্য সচিব ব্ৰমদ পানী ফুকন আৰু সাংগঠনিক সচিব শৃংখল চলিহাই নিজৰ নিৰাপত্তাৰ কাৰণেই বিজেপি আৰু আৰ এছ এছৰ লগত সহযোগিতা কৰিছে দেখিলে নহয়নে বাৰু আৰু সেইখনে কিন্তু এই বৰ্তমানৰ মুখখন সেইজনেই কৈছে আৰু কি কৈছে জানেনে গৌৰৱ গগৈয়ে বোলে বাংলাদেশীক স্বদেশী সজাবলৈ চেষ্টা কৰিছে হা নিজৰ সন্তানক বিদেশত ৰাখি বাংলাদেশীক স্বদেশী সজাইছে গৌৰৱ গগৈয়ে মিয়াক ন অসমীয়া বুলি কৈছে উজনি অসমৰ পৰা সন্দেহজনক নাগৰিক পলাইছে শুনিলে কথাটো আৰু যিকেইজনে চিঞৰি আছে তেওঁলোকৰ আকৌ বায়েক ঘৈণীয়েকত ক'ত আছে জানেনে নাই ডুবাইত আছে খা এতিয়া বাপেকে ভীমকলটো তেওঁলোক আছে ডুবাইত কিন্তু গৌৰৱ গগৈ ল'ৰা ছোৱালীয়ে বা পত্নীয়ে তাত কিন্তু পঢ়িব নোৱাৰে হা কিন্তু তেওঁলোকৰ মানুহ আকৌ ডুবাইত থাকিব পাৰে হে ভগৱান কেনেকুৱা ধৰণৰ কথা আৰু আপোনালোকক মই এতিয়া কওঁ শুনক মিয়া খেদা আন্দোলন মিয়া খেদা আন্দোলন এতিয়া কিমান সফল হ'ল আপোনালোকে গম পায়নে মিয়া খেদা আন্দোলন কিমান সফল হ'ল নিশ্চয় নাপায় নহয় জানো কিন্তু কি হৈছে জানে একেদিন সঁচাকৈ ক'বলৈ গ'লে চচলত আমাৰ কিবা কিবি হেৰি হৈ আছে মোকো কালি মাতিছিলে সেই হেৰিটোত অনুষ্ঠানটোত কিন্তু মই যাব নোৱাৰিলোঁ মোৰ একদম ঘৰৰ এনেকুৱা কাম মানে কি ক'ব আৰু দেই উপায় নাই মই নগ'লোঁ যিয়ে নহওক নগ'লেও মানে আমাৰ হেৰি আছে ছাপৰ্ট আছে আৰু তাত কি হৈছে জানেনে মিয়া খেদা আন্দোলনৰ ফলাফল কি হ'ল গম পায়নে চামচাসকলে নাপায় ন যোনসকলে একদম এতিয়া দাদাগিৰি কৰি আছে মিয়া খেদিম মিয়া খেদিম তেওঁলোকৰ কি হ'ল জানে নাই ঊনাসত্তৰ হাজাৰ পাঁচশগৰাকী সন্দেহযুক্ত সন্দেহযুক্ত হিন্দু বাংলাদেশী স্বদেশী হ'ল মিয়া খেদা সৈনিকসকলক এতি সৈনিকসকলে মানে এতিয়া কি কৰিব আপোনালোকে কওক এতিয়া কথাটো হা যিসকলে মিয়া খেদি আছে খেদি আছে তেওঁলোকে বাৰু এইবিলাক গম পাইছেনে ইফালে মিয়া খেদিবলৈ কিন্তু লগাই দিছে ইফালে কিন্তু কি হৈছে ঊনাসত্তৰ হাজাৰ পাঁচশগৰাকী এতিয়া তেওঁলোকৰ মানে যিবিলাক বিদেশী বুলি হেৰি কৰিছিলে এতিয়া তেওঁলোকে স্বদেশী হ'ব তেওঁলোকৰ ওপৰত কোনো কেচ মামলা কোনো কেচ মামলা মানে এইবিলাক যে গোচৰ তৰি হেৰি কৰি থৈছিলে বাংলাদেশী কিবা কিবি এইবিলাক যে কৰি তেওঁলোক এতিয়া নহ'ব আৰু তেওঁলোক এতিয়া স্বদেশী হ'ল এতিয়া কি ক'ব আপোনালোকে এতিয়া মামাৰ নাটকখন আপোনালোকে কেনেকুৱা পালে বাৰু আপোনালোকে নিজে কওকচোন ভাবক কথাটো ইফালে কিন্তু লগাই দিছে সিফালে কিন্তু ইমানখিনি মানুহক কি কৰিছে তেওঁলোকে এতিয়া সংস্থাপন দিব লাগিব স্বদেশী হোৱাৰ লগে লগে সংস্থাপন দিব লাগিব আৰু এটা ভাল খবৰ দিওঁ দেই আমাৰ অসমীয়া মানুহকেইটা কিন্তু মামায়ে আকৌ ভাল ভাল হেৰিত ৰখোৱা নাই মামিতো আপোনালোকে গম পায়েই ছয় সাতটা চেনেল আছে টিভিৰ কথা কৈছোঁ টিভি মানে যিমান যি ব্যৱসায় বাণিজ্য যিমান যি আছে আৰ এছ এছলৈকে যিমানখিনিয়ে আছে সকলোখিনি কিন্তু মুছলমান মানুহে বা মিয়া মানুহেই হেড হেড পোষ্টকেইটাত আছে আৰু আপোনালোকক আভুৱা ভৰি পেলাই যা তহঁতে লাগ বগা ভাতকেইটামান এনেকৈ এনেকৈ ছটিয়াই দিছে এইটো মই বাওঁহাতে দেখাইছোঁ দেই এনেকৈ এনেকৈ ছটিয়াই দিয়ে মই তেনেকৈ মুৰ্গীক চাউল দিওঁ ৰাতিপুৱা তেতিয়া কি হয় মানে তেনে ভৌ ভৌকে খাবলৈ আহে আৰু খোৱাৰ পিছত আৰু এতিয়া কুকুৰক যেনেকৈ আমি ভাত দিলে সেই সুধা হওক কিবা হওক ভাত দিয়াৰ পিছত কুকুৰটোৱে কিন্তু গৃহস্থ ঘৰটোহে মানে হেৰি কৰে নহয় জানো পোক পৰুৱা এটা আহিলেও বা জীৱ জন্তু বা বান্দৰ এটা আহিলেও কিন্তু সেই কুকুৰটোৱে কি কৰে গৃহস্থ ঘৰক সেই বান্দৰ চান্দৰবিলাক খেদে ঠিক তেনেকেই মামাৰ ভাত খাইছে যেতিয়া তেওঁলোকে ভৌ ভৌ কৰিবই লাগিব সেইটো এটা সাধাৰণ কথা কিন্তু এতিয়া মই যে ক'লোঁ স্বদেশী হ'ল বুলি আপোনালোকে খবৰ ৰাখিছেনে নাই ৰখা দালালসকলেও ৰখা নাই কিয় ৰখা নাই বাৰু তেওঁলোকে নিজে লাজ পাব লাগে আৰু মই যে এতিয়া এইখিনি কথা কৈছোঁ এই কিবা তেওঁলোকে বা হেৰি দিবলৈ আহিব লেকচাৰ দিবলৈ আহিব মোক একেবাৰে কি ফটা লেকচাৰ দি থাকে ঐ বুঢ়ীজনী তোৰ কাম নাই নেকি আমুক নাই নেকি ভোজুক নাই নেকি কিমান কয় অপায়হঁত বুঢ়ীজনীনো কিন্তু তহঁতৰ বাই ভনীহঁতকৈ বহুত সুন্দৰকৈ আছোঁ দেই আৰু সেই বুঢ়ীজনীয়ে বনোৱা ভিডিঅ'তে আকৌ তহঁতে কমেণ্ট দিবলৈ আহ চাচোন তহঁত কিমান নীলাজ গতিকে আপোনালোকক এতিয়া আৰু ইয়াতকেনো কি মানে বাখ্যা দি থাকিম নহয় জানো মই কথাটো কৈ দিলোঁ ইফালে মিয়া মিয়া বুলি মামায়ে তেনেকুৱা কৰিছে ইফালে মামায়ে ঊনসত্তৰ হাজাৰ পাঁচশজনক এতিয়া স্বদেশী হেৰি কৰিছে মানে এতিয়া নোৱাৰিব আপোনালোকক কোনো কাৰণতে সেইখিনি মানুহক ইয়াৰ পৰা খেদিব নোৱাৰিব সেইটো কম ভয়াৱহ হেৰি কৰিছে নেকি আপোনালোকে নিজে ভাবক তাৰে ইয়াত প্ৰতিবাদ হৈছিলে চচলত গম পাইছে এতিয়া বাংলাদেশী খেদিব নোৱাৰিব আৰু এইবিলাক মামাৰে চক্ৰান্ত এইবিলাক এনেই সেইকাৰণে মামায়ে খেদোঁ বুলি কোৱা হয় খেদিব পাৰিলে হয় কিন্তু কিয় কিয় খেদা নাই ভূতৰ আশাততো ভূতৰ আশাতেই আৰু কোকৰাঝাৰ চোকৰাঝাৰ গোৱালপাৰা চোৱালপাৰা এইফালে যিমানখিনি ভাঙিছে সিমানখিনিতো তেওঁলোকে ইয়াৰ পৰা পঠিয়াই দিয়া নাই আকৌ মামায়ে পঞ্চাছ হাজাৰ টকাকে বা ঘৰ এটা বনাই দিব পঞ্চাছ হাজাৰ টকা দিব লেট্ৰিন বাথৰুম দিব আৰু সকলোখিনি ল'ৰা ছোৱালীকে ল'ৰা ছোৱালীক ধৰি হ'লেও স্কুল চিস্কুল পাতি কৰি পেলাই মামায়ে পূৰা কৰিব আৰু তোমালোকে সেই পুখুৰীত ধেমালৰি পেলাই ঘূৰি ফুৰিব লাগিব মামাৰ পিছে পিছে কতিৰ পিছে পিছে ঘূৰি ফুৰিব লাগিব কাম নাই আৰু গম পাইছে কাম নাই এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু বেছিকে হেৰি কৰি নাথাকো মোৰ একদম ৰাতিপুৱাতে আকৌ বহুত ডাঙৰ এটা ডিউটি আছে গম পাইছে আৰু কি ক'ব আৰু উপায় নাই এইবিলাক আমি ইয়াতে লাগি থাকিলে নহ'ব ন বেলেগ কিবাকিবি হেৰি কৰিব লাগিব অকল আৰু মিয়া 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 কিমান মিয়া মিয়া কথা কৈ থাকিব আৰু মিয়া মিয়া কওঁতে কওঁতে কিন্তু আজিলৈকেও আমি মিয়া চব্জি তব্জিয়ে খাই আছোঁ দেই মিছা কথাটো নকওঁ আমাৰ মিয়া নহ'লে একো কামেই নহয় গতিকে সকলো কামেই এতিয়া ময়ো কাইলৈ তিনিটা চাৰিটা মই লেবাৰ লৈ যাম মিয়া লেবাৰে লৈ যাম গম পাইছেনে মিয়া লেবাৰে লৈ যাম মিয়া লেবাৰে মই লগাই থাকোঁ সেইখিনি মোক বেলেগে অসমীয়াই কৰি দিব নেকি মিয়াই যদি সাতশ টকাত কৰি দিয়া হাজিৰাটো সিহঁতক লাগিব হাজাৰ টকা আৰু তাতে হ'ব ফাং ফুং মিয়াই কিন্তু সাতশ টকাত কৰিলেও গোটেই কাম ক্লিয়াৰ কৰি দিব আৰু এজাকে কিন্তু নকৰিব এওঁলোকে ঠগি মগি খাই কিবাকিবি কৰি পেলাই থৈ দিব পাৰিলে বদনামটোহে গাব গতিকে মোক যিমানেই নকওক বোলে মিয়া প্ৰেমী কিমা প্ৰেমী যিমান যি নকৰক তহঁতৰ কাম নাই সিমানেই ক'লোঁ মিয়া লেবাৰ আমাৰ পৰা গুচাবও নোৱাৰোঁ একো কৰিব নোৱাৰোঁ গুৱাহাটীখন ঈদ হোৱাৰ লগে লগে হাহাকাৰমৰ পৰিস্থিতি হয় কাৰণ ঈদত সকলো বেপাৰী চেপাৰী গুচি যায় কেইটা অসমীয়াই ইয়াত আহি পেলাই দোকান দিয়েহি আৰু যিকেইটাই অসমীয়া মানুহে দোকান দিয়ে সিহঁতৰ ওচৰ চাপিবই নোৱাৰে কিয় নোৱাৰে দামৰ কোবত চাপিব নোৱাৰে আৰু মিয়াকেইটাই কিন্তু সেইটো নহয় এক টকা লাগে কম দিব তেওঁলোকৰ বস্তুটো মানে যিকোনো প্ৰকাৰে চেল যোৱাব লাগে সেইটো এতিয়া এইখিনি কথা কোৱাৰ কাৰণে কিছুমানে মোক হয়তো বেয়া পাব পাৰে এইজনী মিয়া প্ৰেমী এজনী আমুক প্ৰেমীয়ে কত যে সিমান কি কয় ক ক কৈ থাক তহঁতৰ মুখ আছে কবি নহয় জানো এ গতিকে এইখিনি আছিলে ভিডিঅ'টো দিয়ক আৰু বেছি দীঘল কৰি গৈ নাথাকোঁ আপোনালোকৰ পৰা এতিয়া লৈছোঁ বিদায় দেখিছেনে মই ভিডিঅ'টো বনোৱাৰ লগে লগে এইটো ভিডিঅ'টো টিক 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 মাৰি দিছে গতিকে মই কিমান সঁচা কথা কওঁ নকওঁ মানে মোৰ ঘৰত থকা জেঠিকেইটায়ো গম পায় গম পাইছে গতিকে এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু কোনে কি মন্তব্য কৰে সেইটোতো কৰিয়ে থাকিব আৰু নহয় জানো ভালখিনি আঁকোৱালি ল'ম বেয়াখিনি পেলাই দিম জ্বলিয়াই পেলাই গতিকে আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই